News 18 অসম নর্থ ইস্টর বিগ এক্সক্লুসিভ আমি উদ্ধার করছো যেটা নেক্সাস চলি আসে আর সেইটা হয়েছে যে ইয়াত তিনিখন চারিখনক দলং মূল যখন দলং ভোগদৈ দলং ভোগদৈ দলং নির্মাণের কাম আরম্ভ করেছিল ইয়ার পূর্বর যে প্রতিষ্ঠান জি ডি সি এলে আর সেই নির্মাণের কামত বিসঙ্গতি ইতিমধ্যে পোহরলে আহিছে যি ল্যাবরেটরিত কংক্রিট পরীক্ষা করা হয়েছে সেই কংক্রিটর পরীক্ষা অতি নিম্ন মানদণ্ড বলে সে প্রমাণ হয়েছে গতি রাইজর জীবনক লো হেতালি খেলিছে এন এস আই ডি সি এল আর পূর্বর ঠিকাদারি প্রতিষ্ঠানটে দলং তিনি চারিখন দলং মুঠ চারিখন দলং আমি দেখাইছো চারিখন দলংর যে কংক্রিট পরীক্ষার যে রিপোর্ট সেই রিপোর্ট দেখাইছো সব রিকোয়ার্ড স্ট্রেংথ থাকিব লাগে 35 নিউটন পার মিলিমিটার স্কোয়ার কিন্তু তার যে পাইল ক্যাপ ঠিক সেইটা পিয়ার সাফট ঠিক সেইদরে যিসমূহ পিয়ার সাউট পাইল ক্যাপ এইবিলাকর যে কংক্রিট স্ট্রেংথ টেস্ট করা হয়েছিল তাত সেইখিনি ওলাইছে মাত্র 18.75 31.73 ইউনিট অর্থাৎ এই যিসমূহ দলং নির্মাণ করা হয়েছে সেই দলংসমূহ রাইজর জীবনক লো হেতালি খেলিছে নিম্ন নাম মানদণ্ড বলে ইতিমধ্যে প্রমাণ হয়েছে আর সেই প্রমাণের কথা আমি নাই কোয়া এন এ বি এল একটেড ল্যাবত সেই পরীক্ষা করা হয়েছিল কংক্রিট পরীক্ষা করা হয়েছিল দ্বিতীয় কথাটো হৈছে মই যত বৰ্তমান থিয় হৈ আছো এনেধৰণৰ বহুখিনি ভেহিকল আণ্ডাৰপাছ নিৰ্মাণ কৰা হৈছে অৰ্ধনিৰ্মিত অৱস্থাত আছে এই চাইলেঞ্জ ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই ফ্লাইঅভাৰ সদৃশ গীতাশ্ৰী যিসমূহ ভেহিকল আণ্ডাৰপাছ ভি ইউ পি নিৰ্মাণ কৰা হয় তাৰ মূল উপকৰণ হৈছে ইয়াত থকা মই দেখুৱাইছোঁ আৰি ৱাল বুলি কোৱা হয় আৰু এই সমগ্ৰ আৰি ৱালখিনিয়ে অতি নিম্ন মানদণ্ডৰ কংক্ৰিটেৰে নিৰ্মাণ কৰা বুলি ইতিমধ্যে সেই তথ্য পোহৰলৈ আহিছে আমি সেই তথ্য দেখাবলৈ চেষ্টা কৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে এক ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছিলে আমি দেখুৱাইছোঁ তথ্য পোহৰলৈ আনিছে বৰ্তমানে যিটো ঠিকাদাৰী প্ৰতিষ্ঠান সেই ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে পোহৰলৈ আনিছে কিয়নো তেওঁলোকে যদিহে অৰ্ধনিৰ্মিত অৱস্থাত থকা এইসমূহ নিৰ্মাণ কৰিলেহেঁতেন যদি তেনেহ'লে ভৱিষ্যতে যদি কিবা দুৰ্ঘটনা সংঘটিত হয় তেওঁলোকৰ বদনাম হ'লহেঁতেন আৰু সেইবাবে তেওঁলোকে পৰীক্ষা কৰিলে আৰু পৰীক্ষা কৰাৰ পিছতে এইসমূহ তথ্য পোহৰলৈ আহিছে যে যিসমূহ ভি অ' পি নিৰ্মাণ কৰা হ'ব যিসমূহ আৰি ৱাল আছে সেই আৰি ৱালসমূহ অতি নিম্নমানৰ কংক্ৰিটেৰে নিৰ্মাণ কৰা বুলি ইতিমধ্যে সেই তথ্য পোহৰলৈ আহিছে ভোগদৈ দলং যিখন ভোগদৈ দলং ইতিমধ্যে তাৰ খুঁটাসমূহ ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হৈছে সেয়া অতি নিম্ন মানদণ্ড বুলি পোহৰলৈ আহিছে ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছোঁ যে কেনেধৰণে দলং ভাগি পৰি যোৱা আমি দেখিবলৈ পাইছোঁ গতিকে এই দলংখন বাকীখিনি যদি নিৰ্মাণ কৰা হয় তলৰ যিখিনি খুঁটাসমূহ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰাকৈ তেনেহ'লে ৰাইজৰ বাবে কিমান বিপদজনক হ'ব আৰু এই গোটেই সমগ্ৰ কথাখিনি কিন্তু এন এছ আই ডি চি এল কৰ্তৃপক্ষই গোপনে ৰাখিছিলে নিউজ 18 অসম নৰ্থ ইষ্টে প্ৰথমবাৰৰ বাবে আমি এই তথ্য পোহৰলৈ আনিছোঁ এতিয়া মূল কথাটো হৈছে যে ইয়াৰ ওপৰত তদন্ত দিব নাই মৰমৰ যোৰহাটক লৈ ইতিমধ্যে চৰকাৰে যি আঁচনি গ্ৰহণ কৰিছে যোৰহাটৰ জিলা উপায়ুক্তগৰাকীয়ে এই ক্ষেত্ৰত তদন্ত দিব নাই আমি পুনৰ কৈছোঁ যে আমাৰ হাতত তথ্য আহি পৰিছেহি ভোগদৈ দলঙকে ধৰি চাৰিখনকৈ দলঙৰ নিৰ্মাণ কাৰ্য অতিকৈ নিম্নমানৰ হৈছে যিসমূহ আৰি ৱাল নিৰ্মাণ কৰা হৈছে অতিকৈ নিম্নমানৰ হৈছে ৰাইজৰ জীৱনক লৈ হেতালি খেলা হৈছে আৰু গতিকে এই ক্ষেত্ৰত এতিয়া তদন্ত দিবলৈ নাই আমি এন এছ আৰ ডি চি এল কৰ্তৃপক্ষৰ সৈতেও কথা পাতিছোঁ তেওঁলোকে জানিবলৈ দিছে যে 3 অক্টোবৰ তাৰিখে নিবিদা প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব নিবিদা খুলিব আৰু অক্টোবৰৰ 15-20 তাৰিখৰ ভিতৰত নতুন যিসমূহ প্ৰতিষ্ঠানে ঠিকা লাভ কৰিব চাৰিটা প্ৰতিষ্ঠানে ঠিকা লাভ কৰিব আৰু তেওঁলোকে কাম আৰম্ভ কৰিব আৰু আগন্তুক বাৰিষাৰ আগতে অৰ্থাৎ 2024 এপ্ৰিলৰ আগতে কাম সম্পূৰ্ণ কৰাৰ তেওঁলোকে সিদ্ধান্ত লৈছে বা তেওঁলোকে আগবাঢ়িছে কিন্তু মূল কথাটো হৈছে যে এইসমূহৰ কি হ'ব যিসমূহ আৰি ৱাল সেই আৰি ৱালসমূহ তেওঁলোকে ইতিমধ্যে নিৰ্মাণ কৰিছে আৰু সেই ভি ইউ পিবিলাক নিৰ্মাণ কৰিবৰ বাবে এই ৰাইজৰ জীৱনক লৈ হেতালি খেলি এই নিম্নমানৰ কংক্ৰিটেৰে নিৰ্মাণ কৰা এইসমূহ আৰি ৱালক লৈয়ে তেওঁলোকে সেই নিৰ্মাণ কাৰ্য চলাব নেকি বা যিসমূহ ব্ৰিজেজ আছে যি ভোগদৈ দলঙকে ধৰি যি 3খন দলং আছে অন্যান্য সেই দলংসমূহ এনেধৰণে নিম্নমানৰ কংক্ৰিটেৰে নিৰ্মাণ কৰিব নেকি।